গুড মৰ্ণিং সকলোকে, কস্তুৰী গুড মৰ্ণিং, উঠিলা? আজি মানে ঘৰত যাবতো, মানে 6টা বজাতে উঠিলে আজি। ক'ত 6টা বাজিছে? কেইটা? 6টা বাজিছে, 7টা বাজিছে, এঘণ্টা বেছি কৈছো। হ'ব দিয়া, এতিয়া মই ভিডিঅ'টো কৰিছো, মানুহটোতো সোনকালে উঠা হ'ল, 6টা বজাতে উঠিছে। মানে এতিয়া ভিডিঅ'টো কৰাত বাৰু নহয় নহয়, এতিয়া ভিডিঅ'টো কৰিছো যেনিবা মই যেনিবা অকমান দেৰি কৰি, কিন্তু উঠাটোতো 6:30তে উঠা হ'ল। মানে আনকালেতো 9:30-10:00 হয়ে, আজি কেউ সোনকালে, মানে আজি কানে ফাইনেলি সেই দিনটো আহিল যি মানে ঘৰত যাম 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 কৰি থকাৰ পাছত আজি ওলাল। কেনেকুৱা লাগিছে ফিলিং, কেনেকুৱা লাগিছে বোলা গুৱাহাটী ফিলিং, কেনেকুৱা লাগিছে এইটো কোৱা? নাজানো, নাজানা, পুৰা উৎপাত কৰি আছিল যাম যাম যাম, আজি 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 মানে আহিল সেই দিনটো, আজি যাবগৈ কস্তুৰী এটি। আৰু সেইফালে আমাৰ দালি বাই এনেকুৱা মানে দেখিছেনে, মোবাইলটো চাই আছে, ইয়াতে ধৰাই পৰে যে মোবাইলটো চাই আছে বোলো। আমাৰ দালি বাই নাকান্দে, বহুত ষ্ট্ৰং আছে, চাওঁ হ'লেও। আমাৰ এইফালে মৰমৰ দালি বাই মেকআপ আৰ্টিষ্ট, মানে যাওঁ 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 কালিয়ে যাবলৈ উৎপাত, কিন্তু এতিয়া পুৰা লুকাই আছে। মানে কি হ'ল, দেখা পাইছে মানে ঘৰত যে যাব আজি, ফিলিং কেনেকুৱা বোলো, হাঁহি কিয়, ফিলিং কেনেকুৱা? আৰু এইফালে মৰমৰ দালি বাইক যেনে তেনে ওলালো। দালি বাই আজি মানে ঘৰত যাব পাব, মানে কেনেকুৱা লাগিছে অনুভৱ? নিকুঞ্জ, আজি দিনটো আহিল যি ঘৰলৈ, মানে আজি ঘৰলৈ উভতি যোৱা হ'ব, কেনেকুৱা লাগিছে অনুভৱ? ঘৰলৈ যাওঁ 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 উৎপাত কৰি থকা মানুহকেইটা আজি দাঁত চেলাই আছে, এইবিলাক চব ঘৰিয়ালে চকু পানী, ঘৰত যাব পাৰি চব ফূৰ্তি। আৰে সঁচাকে, আৰু কস্তুৰীটো এনে নতংগী কৰা মানুহ, এনেই অট'মেটিক চকু পানী ওলাই দিব, ফেক চকু পানী, ফেক চকু পানী ওলাই দিব। আৰু এইফালে নিকুঞ্জ এক্টিং কৰা মানুহ একদম ফেক চকু পানী ওলাই দিব। ক'ত যদিও ঘৰিয়ালৰ চকু পানী ওলোৱা নাই বাৰু, একটিংখিনিহে ওলাইছে বোলো, ট্ৰাই কৰিছে, এইটো একটিং কৰিছে এতিয়ালৈকে, বৰ্তমান চকু পানী ওলোৱা নাই। আমাৰ কচুৰী শুই আছিলে, তাই উঠি আহিলে, আৰু মানে কি উঠি আহিলে গম পাইনে, এইজনী এই ছাগলী পোৱালিটো মানে কচুৰীক বিচাৰি বিচাৰি আহিছে, আৰু বিচাৰি বিচাৰি ভিতৰলৈকে পালেহি, আৰু কচুৰীয়ে শুই আছিল, তাই উঠি গ'ল ছাগলী মাতনি, এইয়া দেখা পাইছে, এনেকৈ মানে লৈ থাকিলে ভাল পায়, আৰু সেইকাৰণে মানে ছাগলী পোৱালিটো ভিতৰলৈ গুচি গুচি আহে, নিজে নিজে গুচি গুচি আহে। এতিয়া তাই বহিব, এতিয়া ধুনীয়াকৈ বেবীক ইমান ভাল পায় ন, বেবীটো চামা ছাগলী মিনি মিনি ছাগলী মিনি মিনি ইমান ভাল পায় ন কস্তুৰী বেবী, হা? ভিডিঅ'টোৰ মাজতে আজি মই ওৱান এক্স বেটৰ আটাইতকৈ বিশ্বাসী বুক মেকাৰ পি এছ জিৰ চেৰিয়াৰ পৃষ্ঠপোষক নামৰ এটা এপৰ বিষয়ে ক'ব বিচাৰিছোঁ। এই এপটোত আপোনালোকে সকলো লাইভ মেটছৰ ফলাফল চাব পাৰিব, আৰু সেই মেটছখনত স্ক'ৰ যেনে কোনটো দলে জিকিব, কোনটো দলে কিমান ৰান কৰিব, কোনে সৰ্বাধিক স্ক'ৰ পাব আদিৰ দৰে স্ক'ৰ ভৱিষ্যতবাণী কৰি বেট লগাব পাৰে। আৰু বি এম ডব্লিউ কাৰ, আইফোন, লেপটপ আৰু বহুতো নগদ পুৰস্কাৰ জিকাৰ সুযোগ আছে। ৰেজিষ্টাৰ কৰোঁতে মোৰ প্ৰম' কোড 100JUN ইউজ কৰি ফাৰ্ষ্ট টাইম জমা ৰখাৰ বাবে $130 পাওক। আপুনি আপোনাৰ জিকাবোৰ বিকাশ নগদ, পেটিএম, বেংক আৰু অন্য পদ্ধতিৰে উইথড্ৰ কৰিব পাৰিব। বহুদিন ধৰি মই ইউজ কৰি আহিছোঁ, আপুনি ইউজ কৰিব পাৰে, দেৰি কিহৰ, লিংক আছে ডিছক্ৰিপশ্যনত। লগতে কেছ প্ৰাইজ জিকিবলৈ মোৰ প্ৰম' কোড ইউজ কৰিব পাৰে। বিতুক বিচাৰি আছোঁ, ক'ত গ'ল বুলি, চাহ খোৱালে মাতো বুলি নাই, দুঘণ্টামান হৈ গ'ল, চেহেৰা নাই, ক'ত, গাড়ীত গাড়ীতে বহি আছে, মই চাইছোঁ ক'ত গাড়ীত বহি থাকিব, এতিয়া দেখি আচৰিত, কি হ'ল, বেয়া লাগি আছে, মানে যাবলৈ মন নাই, যাবলৈ মন নাই, কিন্তু কি হ'ব, যাব লাগিব, ঘৰ এখন আছে, হয় নাই? সেইকাৰণে ভাবিছোঁ আজি আচৰিত গাড়ীত বহি আছে, সেইকাৰণে আহি সুধিছোঁ, নুসুধো আৰু বিতুক, নুসুধো আৰু, মানে যাবলৈ যাবলৈ সময়ত মানে কেনেকুৱা লাগিছে বুলি চবকে সোধা হ'ল, কিন্তু বিতু মানে একটিং মানে কি ক'ম আৰু, চবে নতংকি দেখাই, বিতু মানে ডাইৰেক্ট ছিৰিয়াছকে দেখাই দিছে, ওলা ওলা চাহ খাব বোলা। কস্তুৰীটি ধুনীয়াকৈ গ'লগৈ বাছত, আৰু ধুনীয়াকৈ আগবঢ়াই থৈ গ'লোহি, কিন্তু মানে আৰু বেয়া লাগিছিল মনোজ ভাই, বেয়া লাগিছে, কাৰণ ইমান দিন আমি প্ৰায় 12 দিন নে 13 দিন আমি একেলগে থাকিলো, হাঁহি ফূৰ্তিৰে থাকিলো, কাম কৰিলো, বহুত ধুনীয়াকে দিনকেইটা পাৰ হৈ গৈছিল, বাৰু
এতিয়া আজি পৰা নিজান নিজান অনুভৱ হ'ব নিজান নিজান অনুভৱ নহয় আমিও গৈ আছো তথাপি কিবা এটা খালি খালি অনুভৱ হ'ব মানে কি হ'ল বেয়া লাগিছে বহুত বেছি কাৰণ ইমান দিন লগত থাকিলো তাৰ পিছত মানে এতিয়া আমিও মানে আজি আহিছো তিনিচুকীয়ালৈ কিবা এটা কামৰ কাৰণে ক'ব পাৰি আৰু বস্তু এটা দিম বুলি ভাবি আছো জোনমণি আচলতে মানে কথাটো এনেকুৱা ধৰণৰ তাই বহুত বহুত দিনৰ পৰা কেনেকে মোবাইল এটা ভাল মোবাইল এটা ভাল কেমেৰা থকা মোবাইল এটা কিনিম বুলি পইচা গোটাই আছিলে তাৰপিছতে গোটাই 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 এতিয়া সম্পূৰ্ণ সিমানখিনি পইচা হোৱা নাইগে মই অকমান কিবা কিবি যোৰা টাকলি মাৰি কিবা আইফোন এটাকে কিনো নেকি বুলি মানে ভাবি আছো আৰু মনতে সেইটো লক্ষ্য ৰাখিয়ে আজি গৈ আছো তিনিচুকীয়ালৈ বুলি আচলতে মানে কি হল মই মানে বহুত কমচে কম ডেৰ বছৰমান হল পইচা জমা কৰি আছো কিবা কিবি মানে ডেৰ বছৰ পৰা মানে পইচা জমা আইফোন কিনিম বুলিয়ে মানে জমা কৰি আছো আৰু তাতে মানে হলেও মানে ডেৰ বছৰটো মানে মই এটা আইফোন কিনা পইচা জমা কৰিব পৰা নাই তাতে অলপ চলপ মনোযায় যোগ কৰিছে বাকী মোৰো কৰিলো কষ্ট মানে ইউটিউবৰ পইচাৰ পৰা অলপ চলপ পাওঁ আৰু মোৰ অকণ মানে চাৰি মাহ পাঁচ মাহ মূৰত কিবা কিবি সৰু সুৰাকে পাওঁ আৰু কাৰণ ভিডিঅ' নিদিওঁ যিহেতু কোনো পাম সেনেকে মানে অলপ চলপ সৰু সুৰা আৰু সেনেকে পাওঁ পাই পিনে অলপ চলপ জমা কৰিব পাৰিলো বাকী আদা মনোযায় দিছে মৰমৰ হাজবেণ্ডটো দিছে তাৰপিছতে সেইকাৰণে ভাবিলো মোবাইল এটা লওঁগৈ আৰু সেইকাৰণে ওলালো আৰু এইফালে দেখা পাইছে কস্তুৰী আৰু দাদীবাই পূৰা ফূৰ্তি কৰিছে আৰু এইফালে আমাৰ মাহীয়ে ৰাতিপুৱা ৰাতিপুৱা মানে এয়া কি দেখা পাইছে ইডলি বনাই আছে ধুনীয়াকৈ আমাৰ কাৰণে এইফালে পুৰা ধুনীয়াকৈ মাহী মানে কি কি যে বনায় আমাক খোৱাও মানে ভাবে নহয় মানে খুৱাই খুৱাই পেটটো বেয়াই কৰি দিয়ে মাহী ঘৰৰ পৰা ইয়াত শকত হৈ যাওঁ সঁচাকে আৰু এইফালে মহাও এইকেইদিন দেখিছো পুৰা শকত হৈ গৈছে পেট চেট ওলাই গৈছেগে একদম মাহীয়ে খুৱাই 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 থলুৱা মিঠাইবিলাকে খাব লাগে আৰু এইফালে ৰাতিপুৱাই মালাৰুটি বনালে আৰু ইয়াত আহিলে বাৰু কি কয় নোখোৱাকে থাকিব পাৰিবানে ঘৰত যে এঘাৰটা বাৰটা এটা দুটালৈকে নোখোৱাকে থাকা যে ভাপৰ পিঠা এইটো আচলতে মহা আজি ডিউটি নাই চাগে আজি ঘৰতে থাকিবনে আৰু আপোনালোকে ভাবিছে চাগে ঘপকৈ ক'ত পাই গ'ল কিন্তু আমি আহি পালো দুলীয়াজান মানে তিনিচুকীয়া আহিম বুলি কৈছিলো যে তিনিচুকীয়া যোৱা নহ'ল যোৱাকালি ৰাতি 8 বজাত আমি দুলীয়াজান আহি পালো দুলীয়াজানত আমি থাকিলো তাৰপাছতে এতিয়াহে দুলীয়াজানৰ পৰা তিনিচুকীয়ালৈ যাম আৰু এইফালে যিহেতু আমাৰ মাহী মহা ঘৰ দুলীয়াজানত বাৰু নোসোমালে বাৰু মাহীয়ে মানে ধুমুহা মানে একদম এইটো বাহতে ধুমুহা সৃষ্টি কৰি দিব সেইকাৰণে আৰু আমি ধুমুহাটো নকৰো বুলি আহিলো আৰু ন মনু চাই হা হয় নাই এইফালে আমাৰ ইডলি ৰেডি হৈ গ'ল ইয়াত দেখা পাইছে ধুনীয়াকৈ ধুনীয়াকৈ ইডলি হৈ গ'ল আৰু এইফালে মালাৰুটি এইফালে ডিম বইল মনোজ ভাই চা খাবানে নোখোৱা মই খাওঁ নহ'লে ন হ'ব এতিয়া তিনিচুকীয়ালৈ যাব ওলাইছো তিনিচুকীয়াত গৈ মেলি একদম ভাল লগা বস্তুটো লওঁগৈ বুলি বাকী সেই ভিডিঅ'টো আপোনালোকে নেক্সট ভিডিঅ'ত চাবলৈ পাব আৰু আজিৰ ভিডিঅ'টো ইমানখিনিয়ে লগ পাম অন্য এটা ভিডিঅ'ত আজিলৈ বাই বাই।